নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু প্ৰাইজ ক'ব ওলাইছোঁ বুল মেটচিফৰ। বুল মেটচিফ এটা বহুত ধুনীয়া ব্ৰিড হয়, বহুত প্ৰিমিয়াম ব্ৰিড, আৰু অসম নৰ্থ ইষ্ট নাইবা গুৱাহাটীত খুব কম ব্ৰিড হয়, মানে ব্ৰিডিং কৰাই কোনো ব্ৰিডাৰে। ছ' বাহিৰৰ পৰাই অভিয়াছলি আনিব লাগিব। আৰু প্ৰাইজৰ কথা যদি কওঁ, মোটামুটি আপোনাৰ 25,000-30,000 ভিতৰত বাহিৰত বহুত ভাল কোৱালিটিৰ বুল মেটচিপ পাই যায়। কিন্তু অসম আহোঁতে আহোঁতে এপ্ৰক্সিমেটলি 35,000-40,000 ইয়াৰ প্ৰাইচ হয়, চেলাৰে বিকা প্ৰাইচ। ছ' যদি আপুনি ল'ব বিচাৰে, তথাপিও বহুত বেছি বাৰ্গেন কৰি, মোটামুটি যদি ভাল বাৰ্গেনাই হয়, 30,000 ভিতৰত বুল মেটচিপ পাপি পাব পাৰে। আৰু উইথ আৰু উইদাউট কেচিআই পেপাৰ 2,000-2,500 টকামানৰ পাৰ্থক্য আহে, বেছি ডিফাৰেঞ্চ নাহে। ছ' 35,000 ধৰিব পাৰে মেক্সিমাম।